নমস্কার বন্ধু সকল, মই আপোনালোক সকলোকে আসামিজ বাস্তু চেনেললৈ স্বাগতম জনাইছো। বন্ধুসকল, মোৰ নাম গোবিন ৰাজখোৱা, মই জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নমাইলজিষ্ট। বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে, সংখ্যাতত্ত্ব সম্পৰ্কে, জ্যোতিষৰ সম্পৰ্কে, তাৰ লগতে তন্ত্ৰৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ। গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'সমূহ লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। বন্ধুসকল, আমি সকলোৱে জানো যে বিভিন্ন ধৰ্মত কিছুমান বিশেষ চিম্বল থাকে, চিহ্ন থাকে, যিবিলাক চিম্বল অৰ্থাৎ চিহ্নই পজিটিভ এনাৰ্জিক আকৰ্ষণ কৰে। বন্ধুসকল, ঠিক তেনেকৈ স্বাস্তিক হওক, মংগল কল হওক, ওমকাৰ হওক, ত্ৰিশূলৰ চিহ্ন হওক, এইবিলাক হৈছে কিছুমান পজিটিভ চিম্বল। বন্ধুসকল, আজি মই আপোনালোকৰ লগত এটা বিশেষ বিষয়ক আলোচনা কৰিম। বিষয়টো হৈছে যে আপুনি জন্ম বাৰ অনুসৰি কি লাকি চিম্বল ব্যৱহাৰ কৰিলে আপোনাৰ জীৱনলৈ শীঘ্ৰে সফলতা উন্নতি আহে। প্ৰত্যেক বাৰৰ লগত, প্ৰত্যেকটো গ্ৰহৰ লগত কিছুমান চিম্বল জড়িত হৈ আছে। বন্ধুসকল, যদি আপুনি ৰবিবাৰে জন্ম হয় তেন্তে আপোনাৰ ওপৰত ৰবি গ্ৰহৰ প্ৰভাৱ অৰ্থাৎ সূৰ্য গ্ৰহৰ প্ৰভাৱ অধিক থাকে। গতিকে যিসকল ব্যক্তি ৰবিবাৰৰ দিনা জন্ম হয় তেওঁলোকে যিমান পাৰে সূৰ্য দেৱতাৰ চিম্বলটো ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব লাগে। উদিত হোৱা সূৰ্যৰ চিত্ৰ নিজৰ কৰ্মস্থানত লগাই ৰাখিব লাগে। তেওঁলোকে সেই চিম্বলটো লকেট হিচাপে ধাৰণ কৰিবও পাৰে, টেটু হিচাপে ৰাখিব পাৰে নিজৰ গাত। যিমান পাৰে সূৰ্যৰ চিম্বল তেওঁলোকে ব্যৱহাৰ কৰিব লাগে। দ্বিতীয়তে, যিসকল ব্যক্তিৰ জন্ম সোমবাৰৰ দিনা হয়, সোমবাৰৰ দিনা জন্ম হোৱা ব্যক্তিসকলৰ ওপৰত চন্দ্ৰমাৰ অধিক প্ৰভাৱ থাকে। চন্দ্ৰমাৰ কোৱালিটিবিলাক তেওঁলোকৰ ব্যক্তিত্বত দেখিবলৈ পোৱা যায়। গতিকে এইসকল ব্যক্তিয়ে নিজৰ ত্ৰিশূল আৰু দম্বৰুৰ চিহ্ন অৰ্থাৎ ত্ৰিশূলৰ সৈতে দম্বৰুৰ চিহ্ন তেওঁলোকে যিমান পাৰে বেছিকৈ ব্যৱহাৰ কৰিব লাগে। তেওঁলোকে যদি খাৰু ধাৰণ কৰে, খাৰুত তেওঁলোকে ত্ৰিশূল দম্বৰু চিহ্ন অংকন কৰাই ল'ব পাৰে। তেওঁলোকে টেটু বনালে ত্ৰিশূল আৰু দম্বৰু টেটু বনাব পাৰে। তেওঁলোকে যদি কিবা লকেট ধাৰণ কৰে তাত আপোনালোকে ত্ৰিশূল আৰু দম্বৰুৰ চিহ্ন লগাই ৰাখিব পাৰে। মুখ্য দুৱাৰৰ ওপৰত আপোনালোকে ত্ৰিশূল দম্বৰুৰ চিহ্ন লগাই ৰাখিব পাৰে। য'ত কাম কৰে সেই স্থানত আপোনালোকে সেই চিম্বলটো লগাই ৰাখিব লাগে। অৰ্থাৎ এইটো এটা লাকি চিম্বল আপোনালোকৰ কাৰণে। সেই চিম্বলটোৱে আপোনালোকক সুৰক্ষা প্ৰদান কৰে, জীৱনলৈ উন্নতি অহাত সহায় কৰে। যিসকল ব্যক্তি জন্ম মংগলবাৰে হয় তেওঁলোকৰ ওপৰত মংগল দেৱতাৰ, মংগল গ্ৰহৰ প্ৰভাৱ অধিক থাকে। গতিকে এইসকল ব্যক্তিয়ে যিমান পাৰে গদাৰ, হনুমানৰ গদাৰ যিটো চিম্বল সেইটো যিমান পাৰে ব্যৱহাৰ কৰিব লাগে। লকেট হিচাপে ধাৰণ কৰিব লাগে বা তেওঁলোকে টেটু হিচাপে নিজৰ লগত ৰাখিব লাগে বা তেওঁলোকে য'ত কাম কৰে সেই স্থানটো সেই চিম্বলটো তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে। ঘৰৰ মুখ্য দুৱাৰৰ ওপৰতো তেওঁলোকে সেই চিম্বলটো ব্যৱহাৰ কৰিব পাৰে। হনুমানজীৰ গদা হৈছে মংগলবাৰে জন্ম হোৱা ব্যক্তিসকলৰ কাৰণে এটা লাকি চিম্বল। তৃতীয়তে, যিসকল ব্যক্তিৰ জন্ম বুধবাৰৰ দিনা হয় তেওঁলোকৰ ওপৰত বুধ গ্ৰহৰ প্ৰভাৱ বেছি থাকে। এওঁলোকৰ কাৰণে লাকি চিম্বল হৈছে চক্ৰ আৰু স্বাস্তিক। গতিকে যিমান পাৰে তেওঁলোকে এই দুটা চিম্বল ব্যৱহাৰ কৰিব লাগে। তেওঁলোকে যদি টেটু কৰে চক্ৰ বা স্বাস্তিকৰ টেটু কৰাব লাগে। লকেট যদি ধাৰণ কৰে তাৰ ওপৰত তেওঁলোকে সেই স্বাস্তিক চিহ্নটো বা চক্ৰৰ চিহ্নটো লগাই ৰাখিব লাগে বা অংকন কৰাই ল'ব লাগে। বা যদি তেওঁলোকে নিজৰ ঘৰৰ মুখ্য দুৱাৰৰ ওচৰে পাঁজৰে চক্ৰ বা স্বাস্তিকৰ চিহ্নটো লগাই ৰাখে তেতিয়াও তেওঁলোকৰ জীৱনলৈ উন্নতি আহে, প্ৰগতি আহে। যিহেতু এই দুইটা চিম্বল তেওঁলোকৰ কাৰণে এটা লাকি চিম্বল। বন্ধুসকল, যিসকল ব্যক্তিৰ জন্ম বৃহস্পতিবাৰৰ দিনা হয় তেওঁলোকৰ ওপৰত বৃহস্পতি গ্ৰহৰ এটা বিশেষ প্ৰভাৱ থাকে। এইসকল ব্যক্তিয়ে যিমান পাৰে পদুমৰ চিহ্নটো যিমান পাৰে ইউজ কৰিবলৈ চেষ্টা কৰিব লাগে। টেটু কৰিও নিজৰ হাতত তেওঁলোকে বনাই ৰাখিব পাৰে। তাৰ লগত তেওঁলোকে সিংহৰ যিটো চিম্বল, লায়নৰ যিটো চিম্বল সেইটো তেওঁলোকে ইউজ কৰিব পাৰে। টেটু হিচাপে ব্যৱহাৰ কৰিব পাৰে, লকেটত তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে বা মেইন দুৱাৰৰ ওপৰত তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে। যিসকল ব্যক্তিৰ জন্ম শুক্ৰবাৰৰ দিনা হয় তেওঁলোকৰ ওপৰত শুক্ৰ গ্ৰহৰ প্ৰভাৱ অধিক থাকে আৰু এওঁলোকে যিমান পাৰে স্বাস্তিক, ওমকাৰ আৰু গোলাপ ফুল এই তিনিটা চিম্বল তেওঁলোকে লাকি চিম্বল হিচাপে ব্যৱহাৰ কৰিব পাৰে। তেওঁলোকে স্বাস্তিক, ওমকাৰ বা গোলাপ ফুলৰ চিম্বল তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে, টেটু হিচাপে অংকন কৰি ল'ব পাৰে। যদি কিবা লকেট ধাৰণ কৰে তাৰ ওপৰতো অংকন কৰাই ল'ব পাৰে বা নিজৰ ঘৰত মুখ্য দুৱাৰৰ ওপৰত তেওঁলোকে ওমকাৰ বা স্বাস্তিকৰ চিহ্ন ব্যৱহাৰ কৰিব লাগে। য'ত তেওঁলোকে কাম কৰে তাৰ সেই স্থানটো তেওঁলোকে পাৰিলে গোলাপ ফুলৰ চিত্ৰ,
স্বস্তিকৰ চিত্র ইত্যাদিবিলাক ব্যৱহাৰ কৰিব লাগে। এনে কৰিলে তেওঁলোকৰ জীৱনলৈ পজিটিভিটি আহে। বন্ধুসকল, যিসকল ব্যক্তিৰ জন্ম শনিবাৰৰ দিনা হয় তেওঁলোকৰ ওপৰত শনি গ্ৰহৰ প্ৰভাৱ অধিক থাকে। এইসকল ব্যক্তিয়ে লাকী চিম্বল হিচাপে হংসৰ চিহ্ন ব্যৱহাৰ কৰিব পাৰে। দ্বিতীয়তে, তেওঁলোকে মা দুৰ্গাৰ যি খৰ্গ তাকো তেওঁলোকে লাকী চিম্বল হিচাপে ব্যৱহাৰ কৰিব পাৰে। তাৰ লগতে ওমকাৰ চিহ্নটো তেওঁলোকে লাকী চিম্বল হিচাপে ব্যৱহাৰ কৰিব পাৰে। এই চিম্বলকেইটা তেওঁলোকে লকেট হিচাপে, টেটু হিচাপে বা তেওঁলোকে নিজৰ মুখ্য দ্বাৰৰ ওপৰত লগাই ৰাখিব পাৰে বা নিজৰ কৰ্মস্থানটো তেওঁলোকে লগাই ৰাখিব পাৰে। এই চিম্বলকেইটা তেওঁলোকক পজিটিভিটি প্ৰদান কৰে, জীৱনলৈ পজিটিভিটি অনাত সহায় কৰে। গতিকে তেওঁলোকে এই চিম্বলকেইটা তেওঁলোকৰ লাকী চিম্বল হিচাপে ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, আমি সকলোৱে জানো যে চিম্বল এটা বিশেষ শক্তি থাকে। সেইকাৰণে প্ৰাচীন যুগৰে পৰা আমাৰ পূৰ্বপুৰুষসকলে চিম্বলক বা চিহ্নক পজিটিভ এনাৰ্জি আকৰ্ষণ কৰিবৰ কাৰণে ব্যৱহাৰ কৰি আহিছে। যেনেকৈ আমাৰ মংগল কলহ হওক, স্বাস্তিক হওক, ওমকাৰ হওক, এই সকলোবিলাক চিম্বলে কি কৰে, পজিটিভিটি আকৰ্ষণ কৰে। আৰু বন্ধুসকল, মই যি বাৰৰ অনুসৰি অৰ্থাৎ আপুনি যিবাৰে জন্ম হৈছে সেইবাৰে কি কি আপোনালোকে লাকী চিম্বল ব্যৱহাৰ কৰিব পাৰে সেই বিষয়ে যি আপোনালোকক ক'লোঁ, এই চিম্বলকেইটা আপোনালোকে নিজৰ জীৱনত ব্যৱহাৰ কৰি চাব আপোনালোকৰ জীৱনলৈ সুখ সমৃদ্ধি আহিব, পজিটিভিটি আহিব। বন্ধুসকল, আশা কৰিছোঁ আজি আপোনালোকৰ জন্ম বাৰ অনুসৰি আমি কি কি লাকী চিম্বল আমি ব্যৱহাৰ কৰিব লাগে, কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেই বিষয়ে আপোনালোকে গম পালে। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে। যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।